প্ৰতিবেদনলৈ যোৱাৰ পূৰ্বে দেখুৱাই লৈছো এটা ভাল লগা দৃশ্য। গুৰু গম্ভীৰ খোজেৰে আগবাঢ়িছে হাতীৰ এটা জাক। দৃশ্যটো দেখি হয়তো ধাৰণা কৰাত অসুবিধা হোৱা নাই ঠাইডোখৰ। হয়, আপুনি ভবাৰ দৰে এই দৃশ্যটো কাজিৰঙাৰ। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহি হাতীৰ জাকটোৱে লাহে লাহে পাৰ হৈছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। কাজিৰঙাৰ অন্যতম গুৰুত্বপূৰ্ণ তথা স্পৰ্শকাতৰ কাঞ্চনজুৰি এনিমেল কৰিডৰেৰে হাতীৰ জাকটো আগবাঢ়ি গৈছে গন্তব্যস্থান কাৰ্বি পাহাৰ। হাতীৰ জাকটোত আছে কেইবাটাও পোৱালী হাতীও। হাতীৰ জাকটোক দেখি বাহনসমূহ ৰখাই পথাচাৰী উপভোগ কৰিছে দৃশ্যটো। একাংশই হাতীৰ জলকেলিৰ দৃশ্য বন্দী কৰিছে মোবাইলৰ কেমেৰাত। কিন্তু ইয়াৰ মাজতেই পোহৰলৈ আহিল বন বিভাগৰ চূড়ান্ত গাফিলতি। পথৰ কাষত ৰখাই থোৱা আছে ইণ্টাৰচেপ্টাৰ, পিছে দেখা দেখি নাই বন বিভাগৰ লোকৰ। একাংশই ইণ্টাৰচেপ্টাৰৰ সন্মুখেৰে গতিবেগৰ নিয়ম উলংঘা কৰি পাৰ হৈছে তীব্ৰ গতিৰে। অতি স্পৰ্শকাতৰ ঠাইডোখৰত নাই বনকৰ্মী তথা বন বিভাগৰ কোনো লোক। এইটোতো খুবেই বেয়া কথা। এই এইটো আপোনাৰ নেশ্যনেল হাইৱে যোনটো কাজিৰঙা বাইপাছ কৰে, ইয়াতে মেক্সিমাম মই দেখা পাইছোঁ যোনবিলাক এনফৰ্চমেণ্ট অফিচাৰ, ইয়াত যিকোনো অফিচাৰ ইয়াত গাড়ী লৈ বহি থাকে, মেক্সিমাম ইহঁতক মই শুই থকা দেখা পাওঁ। আৰু যিহেতু আমি মষ্ট অফ দ্য টাইম আমি এইটো ৰাস্তাৰে ট্ৰেভেল কৰোঁ, আমি সদায় নিজৰ গাড়ীটো এটা স্পীড লিমিট এটা মেইনটেইন কৰোঁ যিহেতু তাত দিয়া আছে। কিন্তু ইয়াত মানে মই দুখ দিম প্ৰশাসনক, যোনে মানে এইবোৰ চব মেইনটেইন মানে কৰিব লগা আছিলে, তাৰপিছতো যদি ইহঁতে যদি এনেকৈ হেলামি কৰে তেতিয়াহ'লে খুবেই বেয়া কথা। ইপিনে হাতী মানুহৰ সংঘাতৰ চৰম পৰিণতি গোৱালপাৰাৰ লক্ষীপুৰত। বন্যহস্তীৰ আক্ৰমণত পুনৰ প্ৰাণ গ'ল কুৰবান আলী নামৰ লোকজনৰ। ঘাঁহ কাটিবলৈ শিগিৰিৰ বনাঞ্চলত প্ৰৱেশ কৰিছিল লোকজনে। তাৰ পাছৰ পৰাই সন্ধানহীন হৈ থকা লোকজনৰ মৃতদেহ শুকুৰবাৰে পুৱা প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে। আমাৰ নিদানটো দ্বিতীয় খণ্ডৰ কুৰবান আলী নামৰ মানুহজন ঘাঁহ কাটিবৰ কাৰণে আমাৰ শিগিৰি ফালে আহিছিল। অহাৰ পাছত হাতীৰ জাকে তাক ঘেৰি ধৰি মাৰি পেলাই প্ৰায় 40-42টা জাকত আছে। কলিয়াবৰৰ বৰভকতি গাঁৱৰ দুটাকৈ পৰিয়ালৰ বাসগৃহত নিশা বনৰীয়া হাতীয়ে চলাই তাণ্ডৱ। বিস্তৰ ক্ষতি সাধন কৰে ঘৰ দুটাৰ। বন্যহস্তীৰ আক্ৰমণৰ পৰা কথমপিৰ প্ৰাণ ৰক্ষা পৰে এগৰাকী বৃদ্ধ মহিলাৰ। বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তত হাতী মানুহৰ সংঘাতত সৰ্বস্বান্ত হৈছে স্থানীয় ৰাইজ। নিতৌ অঞ্চলটোত বনৰীয়া হাতীয়ে চলাইছে উপদ্ৰৱ, যাৰ বাবে উজাগৰি নিশা কটাবলগীয়া হৈছে সীমান্তৰ ৰাইজে। বৃহস্পতিবাৰে পুনৰ জিলাখনৰ ভাৰত ভূটান সীমান্তৰ দুৰ্গাপুৰ মাধ্যমিক বিদ্যালয়ৰ ৰান্ধনীগৃহ ভাঙি চূৰ্ণ বিচূৰ্ণ কৰাৰ লগতে মধ্যাহ্ন ভোজনৰ চাউল খাই তহিলং কৰে হাতীয়ে। উল্লেখযোগ্য যে জাকৰ পৰা অকলশৰীয়া হোৱা এটা প্ৰকাণ্ড হাতীয়ে কোৱানখাটা অঞ্চলটোত চলাই আহিছে উপদ্ৰৱ। বিগত কিছুদিন ধৰি হাতীটোৱে কেইবাটাও পৰিয়ালৰ ঘৰ দুৱাৰ ভাঙি পেলোৱাৰ লগতে তামোল কলৰ বাগানো তহিলং কৰি আহিছে। কিন্তু ইমানৰ পিছতো বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ ৰাইজৰ। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।